সকলো ছাত্ৰ ছাত্ৰীলৈ প্ৰীতি সম্ভাষণ জনাই আজিৰ পাঠ আৰম্ভ কৰিবলৈ লৈছোঁ। আজি পাঠৰ আৰম্ভণিতে মই তোমালোকক এটি সৰস্বতী বন্দনা গাই শুনাম আৰু তাৰ পাছত আমি ক্লাছৰ মাজলৈ যাম। এতিয়া তোমালোকে সৰস্বতী বন্দনাটো শুনা। জয় মা সৰস্বতী জয়, দেৱী মা সৰস্বতী জয়, জ্ঞান দিয়া হে মোৰ মাতৃ, সুৰ দিয়া হে মোৰ মাতৃ, কৰিছোঁ তোমাক মিনতি। জয় মা সৰস্বতী জয়, জয় মা সৰস্বতী জয়, দেৱী মা সৰস্বতী জয়, জ্ঞান দিয়া হে মোৰ মাতৃ, সুৰ দিয়া হে মোৰ মাতৃ, কৰিছোঁ তোমাক মিনতি। জয় মা সৰস্বতী জয়, জয় মা সৰস্বতী জয়, জয় মা সৰস্বতী জয়। শুনিলা? বৰ ধুনীয়া প্ৰাৰ্থনা এইটো। তোমালোকেও মোৰ দৰে গাবলৈ যত্ন কৰিবা দেই। বিদ্যালয়বোৰ যেতিয়া আকৌ পুনৰ খুলিব, বিদ্যালয়ৰ মৰ্ণিং এছেম্বলিত তোমালোকে গাব পাৰিবা। হ'ব, এতিয়া আহোঁ ক্লাছৰ মাজলৈ। আজি মই তোমালোকক তৃতীয় শ্ৰেণীৰ বাবে আমি আৰু আমাৰ পৰিৱেশ নামৰ পাঠ্যপুথিৰ পাঠ নং 7ত থকা আমাৰ উৎসৱ নামৰ পাঠটি পঢ়ুৱাম। তোমালোক সকলোৱে পাঠ্যপুথিৰ পাঠ নং 7ত থকা আমাৰ উৎসৱ নামৰ পাঠটি উলিয়াই লোৱা। সকলোৱে উলিয়াই ল'লানে পাঠটি? এতিয়া তোমালোকে মনে মনে বহি চাই যাবা দেই। উৎসৱ বুলিলে সাধাৰণতে আমাৰ আনন্দ কৰা, নতুন কাপোৰ পিন্ধা, নানা ধৰণৰ খোৱা বস্তু তৈয়াৰ কৰা আৰু খোৱা, ঢোল পেঁপা বজোৱা, ফটকা ফুটোৱা, নচা, গীত গোৱা আদি সকলোবোৰ মনলৈ আহে। উৎসৱৰ যোগেদি আমাৰ মাজত প্ৰীতি, মিলা প্ৰীতি আৰু একতাৰ ভাৱ বৃদ্ধি হয়। উৎসৱে সমাজত চলি অহা সংস্কৃতি ৰক্ষা কৰে। এই উৎসৱসমূহ আমি বিভিন্ন ধৰণে পালন কৰোঁ। ঘৰুৱাভাৱে আৰু কিছুমান ৰাজহুৱাভাৱে। আন কিছুমান উৎসৱ আকৌ ৰাষ্ট্ৰীয়ভাৱে পালন কৰোঁ। জানি লওঁ আহা। ঘৰুৱাভাৱে পালন কৰা উৎসৱসমূহ হ'ল জন্মদিন, বিয়া, সবাহ, অন্নপ্ৰাশন, নখোৱা আদি। ৰাজহুৱাভাৱে পালন কৰা উৎসৱসমূহ হ'ল বিহু, মেডাম মে ফি, ঈদ, দুৰ্গা পূজা, আলি আই লৃগাং, ফাতেহা, ঈদ, দুহাজ, দহম আৰু মহৰম। কিছুমান উৎসৱ আকৌ ৰাজহুৱা আৰু ঘৰুৱা দুয়ো ধৰণেৰে পালন কৰা হয়। যেনে বিহু, বাথৌ পূজা, ঈদ, লক্ষী পূজা, সৰস্বতী পূজা, দুৰ্গা পূজা আদি। ৰাষ্ট্ৰীয় উৎসৱসমূহ গোটেই দেশজুৰি পালন কৰা হয়। যেনে গণতন্ত্ৰ দিৱস, স্বাধীনতা দিৱস আদি। ৰাষ্ট্ৰীয় দিৱসত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি ৰাষ্ট্ৰীয় সংগীত গোৱা হয়। আমি ৰাষ্ট্ৰীয় সংগীতটো গোৱাৰ সময়ত থিয় হৈ গাব লাগে। য'তে নাথাকোঁ এই সংগীতটো শুনিলে থিয় হৈ সন্মান জনাব লাগে। উৎসৱসমূহ পালন কৰাৰ একোটা উদ্দেশ্য থাকে। ইয়াৰ কিছুমান কৃষিৰ লগত অৰ্থাৎ খেতি বাতি কৰা, খেতি চপোৱা আদি কামৰ লগত জড়িত। আন কিছুমান উৎসৱ ধৰ্মৰ লগত জড়িত। আকৌ কিছুমান উৎসৱ মহৎ লোকৰ জন্ম আৰু মৃত্যুৰ তিথিৰ লগত জড়িত। কিছুমান উৎসৱ পালন কৰোঁতে সেই তাৰিখটোত ঘটা বিশেষ ঘটনাৰ কথা মনত পেলোৱা হয়।
কিছুমান মহৎ লোকৰ জন্মৰ দিনটো জন্মোৎসৱ আৰু মৃত্যুৰ দিনটো মৃত্যু তিথি হিচাপে পালন কৰা হয়। উদাহৰণস্বৰূপে শংকৰদেৱৰ জন্মোৎসৱ, শংকৰদেৱৰ তিথি, মাধৱদেৱৰ তিথি, হৰিদেৱৰ তিথি, গুৰু নানকৰ জন্মদিন, নেতাজীৰ জন্মদিন আদি। দুৰ্গা পূজা, সৰস্বতী পূজা, বৰদিন, ঈদ, ফাতেহা ঈদ, দুহাজ দহম আদি ধৰ্মৰ লগত জড়িত। বহাগ বিহু, বৈশাগু, মাঘ বিহু, কাতি বিহু, আলি আই লৃগাং, বাইখু, ভেঠেলি, সুৱেৰী, টুচু, কৰম পূজা, বাছ পূজা আদি কৃষিৰ লগত জড়িত উৎসৱ। কিছুমান এনেধৰণৰ দিন আছে যিবিলাকক উৎসৱৰ দৰে পালন কৰা হয়। বিশ্ব পৰিৱেশ দিৱস হ'ল এনে এটা দিন। প্ৰতি বছৰৰ 5 জুনৰ দিনা এই দিৱস পালন কৰা হয়। সেই দিনটোত শোভাযাত্ৰা উলিওৱা হয়, সভা সমিতি পতা হয়, গীত মাত আদি আলোচনা কৰা হয়। এইবিলাকৰ জৰিয়তে দৰকাৰী কথা কিছুমান পুনৰাই মনত পেলোৱা হয়, যিবোৰ আমি সদায় মনত ৰাখি মানি চলিব লাগে। অন্যথা আমাৰ বহুতো ক্ষতি হয়। পৰিৱেশ বুলিলে কি বুজা, পৰিৱেশ কিদৰে ৰক্ষা কৰিব পাৰি আৰু তাকে নকৰিলে মানুহৰ কিমান ধৰণৰ বিপদ ঘটিব পাৰে, সেইবিলাক কথা সভাত আলোচনা কৰা হয়। একোজন ব্যক্তিয়ে জনসাধাৰণৰ কাৰণে মহৎ কাম একোটা কৰি থৈ যায়। তাৰ সোঁৱৰণিতো দিৱসসমূহ নিৰ্দিষ্ট তাৰিখত পালন কৰা হয়। যেনে 2 ডিচেম্বৰত চুকাফা দিৱস, 24 নৱেম্বৰত লাচিত দিৱস, 5 ছেপ্টেম্বৰত শিক্ষক দিৱস, 14 নৱেম্বৰত শিশু দিৱস আৰু 17 জানুৱাৰীত শিল্পী দিৱস আদি। এতিয়া চোৱাচোন, তলত এখন চাৰ্ট দিয়া আছে। কোনজন ব্যক্তিৰ নামত কি দিৱস পালন কৰা হয় তাৰ এখন চাৰ্ট দিয়া আছে। তোমালোকে সকলোৱে চাৰ্টখন চাই বহীত লিখি ল'বা দেই। কিছুমান উৎসৱ ঠাই বিশেষে পালন কৰা হয়, যেনে জোনবিল মেলা। মৰিগাঁও জিলাৰ জাগিৰোডৰ ওচৰত জোনবিল নামৰ এখন বিল আছে। এই বিলৰ পাৰত তিৱা লোকসকলে মাঘৰ উৰুকাৰ পাছৰ শুকুৰবাৰৰ পৰা আৰম্ভ কৰি একেৰাহে কেইবাদিনলৈ এখন মেলা পাতে। এই মেলাখন জোনবিল মেলা নামে জনাজাত। চলি অহা নিয়ম অনুসৰি গোভা ৰজা জোনবিললৈ কৰ কাটল আদায় কৰিবলৈ আহে। এই উপলক্ষে পাহাৰ ভৈয়ামৰ বেলেগ বেলেগ জাতি জনজাতিৰ মানুহ আহি মিলিত হৈ মেলাখন পাতে। এই মেলাত বিশেষত্ব হ'ল যে মেলালৈ অনা বয় বস্তুবোৰ পুৰণি কালৰ দৰে ইজনে সিজনৰ মাজত সাল সলনি কৰে। এইদৰে বস্তু সলোৱাকে বিনিময় প্ৰথা বোলে। দৰং আৰু নামনি অসমৰ এটা উৎসৱ হ'ল মহ খেদা উৎসৱ। আঘোণ মাহৰ পূৰ্ণিমা ৰাতি হাতত টাঙোন লৈ গৰখীয়া ল'ৰাই মহ খেদা গীত গাই গাই গৃহস্থক আশীৰ্বাদ দিয়ে। মহ খেদোতে ঘূৰণীয়াকৈ থিয় হৈ ঘূৰি ঘূৰি ল'ৰাহঁতে তলৰ গীতটো গায়। তলত এটা তোমালোকক গীত দি দিছে, সেই গীতটো গাই গাই গৃহস্থক আশীৰ্বাদ কৰে তেওঁলোকে। অ হৰি মহো হো মহ খেদিবা যাওঁ জো, মহে বোলে মল্লো দে টেপৰ পোৰা খালো দে, বাঁহৰ পাত চিকিমিকি আমাক লাগে আধলি শিকি। আজিৰ পাঠ ইমানখিনিয়ে আছিল আৰু এতিয়া তোমালোকক তলত কিছুমান প্ৰশ্ন দিছে। প্ৰশ্নখিনি কি দিছে চাওঁচোন আহা। প্ৰথমতে দিছে উত্তৰ লিখা। ক নম্বৰ, তুমি কি কি উৎসৱ পালন কৰা? পাৰিবানে? আমি কি কি উৎসৱ পালন কৰোঁ? বিহু, দুৰ্গা পূজা, দেৱালী, ফাকুৱা, সৰস্বতী পূজা আদি। খ নম্বৰ, তুমি পালন কৰা উৎসৱসমূহত কি কি বস্তু লোৱা আৰু কি কি খোৱা? পাৰিবানে ক'ব? মই কৈছোঁ শুনা। নতুন কাপোৰ পিন্ধোঁ, চিৰা পিঠা আৰু নানা ধৰণৰ মিঠাই খাওঁ। গ নম্বৰটো চোৱাচোন। এই উৎসৱসমূহত যোগ দি মনত আনন্দ লগাৰ উপৰি তোমাৰ আন কি লাভ হয়? পাৰিবা ক'ব?
হৈছে আমাৰ উৎসৱসমূহত আনন্দ লগাৰ উপৰিও উৎসৱে আমাৰ মনত একতাৰ ভাৱ জগাই তোলে নহয়নে এতিয়া ঘ নম্বৰ প্ৰশ্নটো চোৱাচোন মুছলমান সকলৰ পবিত্ৰ উৎসৱ কি কি মই কৈছো শুনা মুছলমান সকলৰ পবিত্ৰ উৎসৱ হৈছে ঈদ মহৰম আৰু ফাতেহা ইজ দুহাজ দহম শেষৰ প্ৰশ্নটো চোৱা খ্ৰীষ্টানসকলৰ প্ৰধান উৎসৱটোৰ নাম কি পাৰিবানে ক'ব মই কৈছো শুনা খ্ৰীষ্টানসকলৰ প্ৰধান উৎসৱ হৈছে বৰদিন ইয়াৰ তলত আৰু কেইটামান প্ৰশ্ন আছে তোমালোক সকলোৱে পাঠটো খুব ভালদৰে পঢ়িবা আৰু তলৰ প্ৰশ্নখিনি মোক কৰি দেখুৱাবা হ'ব আজিলৈ পাঠ ইমানেই আজিৰ পাঠ ইমানতে সামৰণি মাৰিছো ধন্যবাদ